উঠিম বুলি ভাবি আছো চাওক কি চকৰি আছে সৰু সৰু পোৱালীৰ কাৰণে আপোনালোকে আহিকেনে চাব পাৰে এবাৰ মজাই মজা মজাই মজা ছোটা ভীমৰ আছে পুৰা কাৰ্টুনৰ কাৰ্টুন ছেট লগাই ৰাখিছে পুৰা এটাত উঠিম বুলি ভাবি আছো কোনটোত উঠো নাজানো উঠিম আৰু এই আচ্ছা সৰু পোৱালি খেলা বস্তু পুৰা উঠিম বুলি ভাবি আছো আৰু উঠি যাওঁ নেকি আজি এই আচ্ছা চকৰি চকৰি উঠিব যদি কোনোবা আহি যাব তেজপুৰৰ বিপিন তিনিআলিৰ ওচৰত এই আছে কি আছে আপোনালোকক দেখাম আৰু তপুলৰ কাৰণে চাই চকৰিটি নুঠিলে মোবাইলটো সোমাইকে ধৰিব নোৱাৰি বোলে সেইকাৰণে উঠিব নোৱাৰোঁ ট্ৰেইন আছে ট্ৰেইন এটা ট্ৰেইনৰ ডাপৰা উঠিব যদি বাছ বিচাৰে এই আছে ট্ৰেইনৰ ডাপৰা আৰু তই কিমান কেইটো বন নেকি মানুহ নাই বুলি বন্ধ কৰি দিলে বাইদেউ ইয়াৰ পৰা দেখাই দিওঁ আপোনালোকক ট্ৰেইনখন ট্ৰেইনখন আৰু ঝক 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 কৰি থাকিব আৰু আপোনালোকে চাই থাকক এই আচ্ছা ট্ৰেইন বন্ধ কৰিলে যিহেতু উপায় নাই আৰু নুঠো আজি কালি আহিম আকৌ আহি কিনে উঠিম আকৌ কেইটাৰ পৰা খোলা বাইদেউ চাৰিটাৰ পৰা অপেনিং হয় বোলে তো আহি যাব আপোনালোকে বাইদেউহঁতে লগ পালে আৰু উঠি যাব আৰু আগত কি কি আছে কি কি নাই সকলক আমি আপোনালোকক দেখাই আছো খোৱা বস্তু মই যদি আহে আৰু সব খাই ল'ব ইয়াৰ পৰাই আচ্ছা কি আছে চাকাজ বস্তু আছে আৰু মেলা চাই চাই যাব ভাল বস্তুৱে আছে দিয়কচোন কি কি আছে আপোনালোকক দেখাব হাই চাব পৰা এয়া ঘৰখন যোনে যোনে আহে এবাৰ চাই ল'ব আৰু খুন্দি ল'ব এবাৰ এবাৰ
bostu bor bhal ke sai labo aro bahut bostu ase khoru pali kane je to amar kan nai bhekke eli ebar ja speaker yeso sai loga kono karo dekhai aso ponokok bolok agolo jao ami agolo sikhi aso ponokok dekham sat maiki manur aro ase ka papuno aro ebla kiba ase aro box sok to yeso Basung bertengah saya, kumbang jadi kini aja baru. Mojaki aja, mojaki aja, mojaki aja baru. Naya balting ngerti aja, kumbang jadi. Sob korup wali deh, kalau yang makan naik kuih naik bukit deh. Masuk itu lagi kan ya. Kabel ya, saya Hawaii mutai. Kutulah ghor aru, kyo ya ya sakai bo. Kutulah dukan juga. Kalau boleh subscribe kurdi bo, mas ini tuh. Aru dukan kelir lah, aja bo aru. Kiki lagi. Akbai jodoh ya kali. Aru aku mau akbai bo lagi. Kedua itu nukali. Orang thal lagi log pay, orang subscribe ada baril lah. Kau juga tuh nemelat aja. Kamu thailo. Hah? Thail thail video pun mau mau thail bilang thanda sih nalo. Bukan buah. Kumbang jadi dikek ke kau bisa asar, tu asar tu kan tajau pada lu, asar tadi puska gor ya asar, puska gor tu saat ini, nama kau puska, kuno kuno hal pay lu aja bu, so remix asa, apa nunggu jadi hal pay kumbang, aja bu harus saja, kau udah tu kan tajau lu, itu kali asar ya asar, asar mana hal apa baru, ikinu baru ya. তো গার্লফ্রেন্ড কো দিও পারে যেহেতু গার্লফ্রেন্ডে পিনদে হ্যাঁ পিনদেব আই জম পারে সাইডে এই আসক আরো মানে আসল যেহেতু সব লেডিস মানে হল লেডিস পার্টি আই জম পারে লেডিস পার্টি আই জম বলে আর সসমাত লবলা এসলো কেন কা লাগিল কমেন্ট করে আবার বলছুন Lo,
তো আপোনাক আইব আৰু চাই থাকক আৰু মেলা বলে তো মেলা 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 পুৰাটো হৈ গ'ল কমপ্লিট চাই আৰু এটা চশমা আছিল চশমাটো পছন্দ নহ'ল যেতিয়া তো কি কৰিব আৰু যদি না আহে নতুনকে লাইক শেয়াৰ কমেন্ট সাবস্ক্রাইব জি পাৰা সব কৰি দিব আৰু কৰো ভাই হিচাপে কৰি দিব আৰু ভিডিঅটো জলদি আহিব চাব আপোনালোকে আৰু কেইদিনমান পিছত এক্সাম হৈ আছে তো ৰাতিপুৱা ৰাতিপুৱা চাইকেলটো লৈ ওলাব নোৱাৰো আৰু মানে কেইদিনমান পিছত তো সেইকাৰণে দুঃখিত ময়ো ভিডিঅ'টো ভালকৈ বনাব নোৱাৰোঁ তো আহি গৈছিলোঁ আমি তো এতিয়া আৰু দেখালোঁ আপোনালোকক যিহেতু মেলা বেছি নাছিলেও বন্ধ কৰি দিলে তো আৰামছে আৰু এতিয়া ঘৰত গৈ থাকোঁ টাটা বাই বাই সাবস্ক্রাইব লাইক শেয়ার কমেন্ট গুড নাইট টাটা।